মন কি বাতত প্ৰায়ে অসমৰ প্ৰসংগই স্থান লাভ কৰে শেহতীয়াকৈ প্ৰধানমন্ত্ৰীয়ে অসমৰ কুম্ভি কাগজৰ কথা উল্লেখ কৰে কুম্ভি কাগজ এই উদ্যোগৰ সন্দৰ্ভত আমাৰ এক প্ৰতিবেদন মন কি বাতত কুম্ভি কাগজ মোদীৰ আলোচনাত অসমৰ ক্ষুদ্ৰ উদ্যোগ এক অৰ ষ্টাৰ্টআপ হে কুম্ভি কাগজ এই কুম্ভি কাগজ এটা বিষয় হে মুঝে পক্কা বিশ্বাস হে আপোনাক ভি বহুত পছন্দ আহিব পেলনিয়া মেটেকাৰে সামগ্ৰী তৈয়াৰ আত্মনিৰ্ভৰৰ অন্যতম উদাহৰণ কুম্ভি কাগজ ইয়াৰ আঁৰৰ ব্যক্তিগৰাকী ৰূপাংকৰ ভট্টাচাৰ্য কুম্ভি কাগজ নামৰ এটি ক্ষুদ্ৰ উদ্যোগ স্থাপন কৰি নিজৰ লগতে আন দহজনক সংস্থাপন দিবলৈ সক্ষম হৈছে ৰূপাংকৰ ভট্টাচাৰ্য পেলনীয়া মেটেকাৰে নোটবুক ভিজিটিং কাৰ্ড আদি তৈয়াৰ কৰি বজাৰত এক বিশেষ স্থান দখল কৰিবলৈও সক্ষম হৈছে আমাৰ ইয়াতে মেইনলি আমি ৱেটলেণ্ড কমিউনিটিৰ মানুহৰ লগত লগ লাগি আমাৰ আমি খুৰা বুলি মাতোঁ আমাৰ ইয়াতে গাঁওবুঢ়া আছে শৰৎ চন্দ্ৰ দাস খুৰা এখেতৰ লগত আমি কমিউনিকেট কৰি আমি মেটেকাখিনি উঠাই লৈ আহোঁ দীপৰ বিলৰ নন প্ৰটেক্টেড এৰিয়াৰ পৰা য'ত মানে মেটেকা এনেই ওপৰত মানে মাটিৰ ফালত যেতিয়া পৰি থাকে বা পানীৰখিনি যোনখিনি জেগাত আমাৰ বস্তুটো একদম একিউমুলেটেড হৈ থাকে আমি এইটো কালেক্ট কৰি লৈ আহোঁ লৈ আহি আমাৰ ইয়াতে দুজন বাইদেউ আছে মৰমী বাইদেউ ৰুমী বাইদেউ এখেতে সিহঁতি পেপাৰ মেকিঙৰ ওপৰত এতিয়া এটা লাষ্ট ওৱান ইয়েৰ ধৰি কৰি কৰি দে হেভ বিকেম এক্সপাৰ্ট নাও আমাৰ এই গোটেই প্ৰচেছটো মেটেকাৰ এটা পাল্প বনোৱা হয় সেই পাল্পটোক নৰ্মেল পেপাৰ মেকিং ট্ৰেডিশ্যন থ্ৰু ফ'ল' কৰি আমি পেপাৰটো বনাওঁ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন কী বাততো স্থান পাইছিল কুম্ভি কাগজে আত্মনিৰ্ভৰৰ অন্যতম উদাহৰণ হিচাপে প্ৰধানমন্ত্ৰীয়ে কুম্ভি কাগজ ক্ষুদ্ৰ উদ্যোগটিক প্ৰশংসাৰে উপচাই দিছিল আমি বেচিকেলি তিনিজন ডিৰেক্টৰ এইটো কোম্পানীৰ মই অনিকেত ধাৰ আৰু ডক্টৰ মাধুৰীমা দাস আমাৰ তিনিজনৰে এটাই আমাৰ ফ'কাছ আছিলে যে কেতিয়াও মানে চাকৰি কৰাতকৈ বেলেগক চাকৰি মানে এমপ্লয়মেণ্ট দিয়াৰ কথা আমি ভাবিছোঁ ইনিচিয়েলি যেতিয়াৰ পৰা ষ্টাৰ্ট হৈছিলে যে ক'ৰবাত চাকৰি কৰিম বুলি প্লেনিংটো নাছিলে আৰু ৰিচেণ্টলি মন কী বাতত আমাৰ কোম্পানীৰ বিষয়ে যেতিয়া নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যেতিয়া শ্ৰী নৰেন্দ্ৰ মোদী জি দ্য প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া আমাৰ কুম্ভি কাগজৰ বিষয়ে প্ৰশংসা কৰিলে তাৰপিছত এটা মৰেল বুষ্ট আপ পালোঁ আমাৰ গোটেই টীম এতিয়া একদম এনাৰ্জেটিক হৈ আছে আৰু আজি যুৱ প্ৰজন্মৰ বাবে প্ৰেৰণাৰ উৎস ৰূপাংকৰ ভট্টাচাৰ্য বাতৰি বিভাগ ডিডি অসম